Hello students, welcome to the class number 3 of atom. So last class আমি কি চাইছিলো Rutherford's atomic model to চাইছিলো আৰু লগতে তাৰ limitation চাইছিলো তো Rutherford atomic modelত মই কেটামান চাৰিটামান পইণ্ট দিছিলো আৰু লগতে limitation মই দুটা limitationৰ কথা কৈছিলো তো তাৰে প্ৰথম লিমিটেশনটো তোমাৰ কি আছিল যে ইলেক্ট্ৰমেগনেটিক থিওৰি অনুসৰি তোমাৰ কি হ'ব লাগে সদায় এক্সিলাৰেটেড পাৰ্টিকল এটা তৰণ যাৰ আছে তেনেকুৱা এটা পাৰ্টিকল কণা এটা কি হয় সদায় যে কন্টিনিউয়াসলি হি ৰেডিয়েট কৰি থাকে এনাৰ্জি ৰেডিয়েট কৰি থাকে ইলেক্ট্ৰমেগনেটিক এনাৰ্জি ৰেডিয়েট কৰি থাকে নিৰ্গত কৰি থাকে তো যদি তেনেকুৱা হয় তেনেহলে তোমাৰ কি হ'ব লাগে ইলেক্ট্ৰনৰ ক্ষেত্ৰতো হেতু পসিবল হ'ব লাগে কাৰণ ইলেক্ট্ৰনটো কি তোমাৰ কি হৈ আছে এটা সাৰ্কুলাৰ পাথত আছে তো ইলেক্ট্ৰনটো সাৰ্কুলাৰ পাথত কি হৈ আছে নিউক্লিয়াছৰ চাৰিওফালে ৰিভলভ কৰি আছে গতিকে ইলেক্ট্ৰনটো তোমাৰ কি হয় এটা এক্সিলাৰেটেড পাৰ্টিকল হয় তো ইলেক্ট্ৰমেগনেটিক থিওৰি অনুসৰি কি হ'ব লাগিছিল ইলেক্ট্ৰনটোৰ লাহে লাহে এনাৰ্জি কমি যাব লাগিছিল এটা এনাৰ্জি কমিলে তোমাৰ কি হ'ব তে ইলেক্ট্ৰনটো নিজৰ যেটো সাৰ্কুলাৰ পাথ আছে হেতু কন্টিনিউ কৰিব নোৱাৰা হ'ব তো যিমানে এনাৰ্জি কমে তেতিয়া হলে তোমাৰ কি হ'ব এই ইলেক্ট্ৰনটো আছে ধৰা তো মই কি কৈছিলো যে নিউক্লিয়াছ আছে এইখিনি ধৰা তোমাৰ ইলেক্ট্ৰনটো আছে তো ইলেক্ট্ৰনটো লাহে লাহে তোমাৰ কি হ'ব পাথৰ ৰেডিয়াস বা ব্যাসাৰ্ধটো কমি কি হ'ব লাগিছিল এটা স্পাইৰেল পাথ ফলো কৰি নিউক্লিয়াছত সোমাই যাব লাগিছিল কিন্তু ৰিয়েলিটিত আমি তেনেকুৱাটো কোনো নেদেখো ৰিয়েলিটিত তোমাৰ কি হয় যে যেটো তোমাৰ কক্ষপথ বা পাথ আছে যেটো অৰবিট আছে সেই অৰবিটটো এটা ষ্টেবল অৰবিট আমি দেখা পাওঁ ঠিক আছে এনেকৈ কমি আহা ৰেডিয়াস কমি আহা ব্যাসাৰ্ধ কমি আহা কক্ষপথ আমি দেখা নাপাওঁ বা ইলেক্ট্ৰনটো নিউক্লিয়াছত সোমাই যাতো আমি দেখা নাপাওঁ তেনেহলে তোমাৰ কি আছিল যে ৰাদাৰফৰ্ডৰ এটা ফাৰ্স্ট লিমিটেশন আছিল কি লিমিটেশন যে ইলেক্ট্ৰমেগনেটিক থিওৰি অনুসৰি যে এইখিনি কথা ইলেক্ট্ৰমেগনেটিক থিওৰি অনুসৰি যে কি হ'ব লাগিছিল এই পাথটো সৰ্পিল গতি স্পাইৰেল পাথ যে হ'ব লাগিছিল হেতু কি কাৰণত নহল সেই কথাটো ৰাদাৰফৰ্ডে এক্সপ্লেইন কৰিব পৰা নাছিল বা এনেকৈ ক'ব পাৰো যে এই যেটো ষ্টেবল এটম এনেকুৱা নহোৱাটো আমি কি বুলি কওঁ ষ্টেবল এটম বুলি কওঁ ষ্টেবল ষ্ট্ৰাকচাৰ কি নিউক্লিয়াছটো আছে আৰু এটা নিৰ্দিষ্ট কক্ষপথত ইলেক্ট্ৰন এটা ঘূৰি আছে ইয়াৰ চাৰিওফালে এক নিৰ্দিষ্ট ব্যাসাৰ্ধ কম বেছি নহয় এটা নিৰ্দিষ্ট ব্যাসাৰ্ধ গতিকে এইটোক তোমাৰ কি বুলি কয় ষ্টেবল ষ্ট্ৰাকচাৰ বুলি কয় সুস্থিৰ তো এই ষ্টেবল ষ্ট্ৰাকচাৰ বা তোমাৰ সৰ্পিল গতি কি কাৰণত নহল এই কথাটো তোমাৰ ৰাদাৰফৰ্ডে এক্সপ্লেইন কৰিব নোৱাৰে এইটো আছিল লিমিটেশন নম্বৰ 1 তো সেকেন্ড লিমিটেশনটো মই কি কৈছিলো স্পেক্ট্ৰামৰ কথা কৈছিলো তোমালোকৰ যদি মনত আছে স্পেক্ট্ৰাম বা স্পেক্ট্ৰা বুলি কয় তো তাতে মই দুটা ওয়াৰ্ড কৈছিলো কন্টিনিউয়াস স্পেক্ট্ৰাম আৰু ডিসক্ৰিট স্পেক্ট্ৰাম ঠিক আছে তো যদি কন্টিনিউয়াস স্পেক্ট্ৰাম আৰু ডিসক্ৰিট স্পেক্ট্ৰামৰ কনসেপ্টটো মই কি কৈছিলো চোৱা কন্টিনিউয়াস স্পেক্ট্ৰাম মানে ধৰি লোৱা কিবা এটা ৰেঞ্জৰ মাজত কন্টিনিউয়াস আমি ওয়েভলেংথ পাই থাকিম মিসিং নাপাও এনেকুৱা নহয় যে অলপ ওয়েভলেংথ পাইছো অলপ ওয়েভলেংথ পোৱা নাই তেনেকুৱা নহয় কন্টিনিউয়াসলি ধৰা এইটো ৰেঞ্জৰ পৰা এইটো ৰেঞ্জলৈকে কন্টিনিউয়াসলি আমি কি পাই থাকো ওয়েভলেংথ পাই থাকো বা কন্টিনিউয়াসলি ইমানখিনিৰ পৰা ইমানখিনি ওয়েভলেংথৰ পোহৰ আমি পাই থাকো তেতিয়া যেটো স্পেক্ট্ৰাম পোহৰৰ যেটো বৰ্ণালী স্পেক্ট্ৰাম হেতুক আমি কি বুলি কওঁ কন্টিনিউয়াস স্পেক্ট্ৰাম বুলি কওঁ এতিয়া হাইড্ৰোজেনৰ ক্ষেত্ৰত কি হয় আমি কন্টিনিউয়াস স্পেক্ট্ৰাম নাপাও কিটা মোৰ অলপমান কওঁতে উল্টা আছিল কথাটো হাইড্ৰোজেনৰ ক্ষেত্ৰত আমাৰ ৰিয়েলিটিত কি পাও আমি সদায় ডিসক্ৰিট স্পেক্ট্ৰাম পাও তেনেহলে ডিসক্ৰিট স্পেক্ট্ৰাম কি ডিসক্ৰিট স্পেক্ট্ৰাম মানে তোমাৰ কি হ'ব মাজে মাজে কিবা ওয়েভলেংথ তোমাৰ কি আছে মিসিং থাকিব লাগিব ঠিক আছে ডিসক্ৰিট হৈ আছে ভাগ হৈ আছে অমুকখিনি পাইছো ধৰা মাজত অলপমান ওয়েভলেংথ নাই আৰু অলপমান ওয়েভলেংথ পাইছো আৰু নাই তেনেকুৱা ডিসক্ৰিট স্পেক্ট্ৰাম এই হাইড্ৰোজেনৰ ক্ষেত্ৰত কি কাৰণত আমি ডিসক্ৰিট স্পেক্ট্ৰাম পাও বা কন্টিনিউয়াস স্পেক্ট্ৰাম আমি নাপাও সেই বস্তুটো কোনে এক্সপ্লেইন কৰিব পৰা নাছিল ৰাদাৰফৰ্ডে এটো এক্সপ্লেইন কৰিব পৰা নাছিল তো এইটো তোমাৰ আছিল লিমিটেশন নম্বৰ 2 ঠিক আছে এতিয়া চোৱা লিমিটেশন আছে কিন্তু এনেকুৱা নহয় যে ৰাদাৰফৰ্ডৰ মডেলটো ফুল আছে জাস্ট ৰাদাৰফৰ্ডে কি কৰিব পৰা নাছিল এই দুটা বস্তু এই দুটা কনসেপ্টে ক্লিয়াৰ কৰিব পৰা নাছিল
বা ৰাদাৰফৰ্ডৰ মডেলে এই দুটা বস্তু কেনেকৈ হয় সেইটো তাৰে বৰ্ণনাটো দিব পৰা নাছিল এতিয়া এই লিমিটেশনখিনি গুচাবৰ কাৰণে নেক্সট এটমৰ মডেলৰ ওপৰত কোনে কাম কৰিছিল নিলছ বোৰ বোৰছ মডেল বুলি কয় বোৰৰ আৰ্হি বুলি কয় তো নিলছ বোৰে কি কৰিছিল যে এই যে দুটা লিমিটেশন আছে ৰাদাৰফৰ্ড মডেলৰ এই লিমিটেশন দুটা গুচাবৰ কাৰণে তেও কিছুমান নতুন কনসেপ্ট আনিছিল যাৰ পৰা আমি কি কব পাৰো এই লিমিটেশন দুটা বা ইয়াৰে যিখিনি তোমাৰ এক্সপ্লেনেশন আছে সেই এক্সপ্লেনেশনখিনি কোনে দিছিল বোৰে দিছিল তো হেতুক আমি কি বুলি কও বোৰছ এটমিক মডেল বুলি কও আমি পাম এতিয়া এইখিনি বস্তু বোৰছ এটমিক মডেল আছে আৰু তাৰ কিছুমান কোৱান্টাইজেশনৰ থিওৰি বোৰছ কোৱান্টাইজেশন থিওৰি তেনেকুৱা কিছুমান থিওৰিৰ কথা আছে তাৰ পিছত আমি পাও বোৰছ পোস্টুলেট বুলি কও অসমীয়াত স্বীকাৰ্য বুলি কয় বোৰৰ স্বীকাৰ্য তো এনেকুৱা নেক্সট আমি কি পাম যে ৰাদাৰফৰ্ডৰ খিনি আমাৰ হৈ গল নেক্সট আমাৰ চাম যে বোৰৰ কি আছে তো বোৰৰ খিনি যদি আলোচনা কৰি লাগে তো আমি এইটো তোমাৰ কি বুলি কয় বোৰছ quantization condition বোৰছ quantization condition আৰু তোমাৰ এইটো অসমীয়াত কব বোৰৰ পৰিমাণীকৰণ শৰ্ত কন্ডিশন শৰ্ত এটা এটা বস্তু মই ইয়াতে কৈছো তুমি যদি বেলেগ বেলেগ অসমীয়া কিতাপ ইউজ কৰা এনেকৈ বেলেগ বেলেগ শব্দ পাবা কোৱান্টাইজেশনৰ অসমীয়া বহুতে বহুত কৰিব বেলেগ বেলেগ কিতাপ যদি তুমি ইউজ কৰা বেলেগ বেলেগ পাবা কিন্তু ইংলিশত সদায় এটোৱে সো ইংলিশটো সদায় মনত ৰাখিবা অসমীয়া মিডিয়ামৰ হলে যে অকল অসমীয়াতে মনত ৰাখিবা তেনেকুৱা কথা নহয় তো বোৰছ কোৱান্টাইজেশন কন্ডিশন বা বোৰৰ পৰিমাণীকৰণ শৰ্ত এইটো কি আছিল চাবা আৰু এই শৰ্তটোৱে তোমাৰ কি কৰিব এই যে ৰাদাৰফৰ্ডৰ লিমিটেশন দুটা আছে এই লিমিটেশন দুটা ইয়ে নোহোৱা কৰিব তো কেনেকৈ কৰিব চাবা তোমালোকৰ লাষ্ট ইয়াৰৰ ওয়েভৰ কিছুমান কনসেপ্ট তেনেকুৱা আছিল চোৱাচোন যদি মনত আছে এইটোক আমি কি বুলি কৈছিলো এটা কমপ্লিট ওয়েভ বুলি কৈছিলো এটা সম্পূৰ্ণ তৰংগ এটা এইটো আমি সাৰ্কেল এটাৰ সহায়ত কেনেকৈ বুজাব পাৰো যে আমি কি কও ধৰি লোৱা এইটো স্টাৰ্টিং পয়েন্ট আছে এইটো স্টাৰ্টিং পয়েন্ট তো এইটো তোমাৰ কি আছিল 90 ডিগ্ৰীৰ পয়েন্ট আছিল তো 90 ডিগ্ৰী এইখিনি তোমাৰ কি আছিল 180 270 360 হৈ গল তো এইখিনি বস্তু মনত কৰা যোৱাবাৰ পাইছিলা তো আমি কমপ্লিট ওয়েভ এটা এনেকে সার্কেল এটাৰ সহায়ত বুজাব পাৰো অৰ্থাৎ এই ওয়েভটোৰ যেটো ল্যামডা থাকিব ল্যামডাটো তেনে হলে কি হেৰে বুজিব পাৰি ইয়াৰ যিখিনি তোমাৰ পৰিসীমা থাকিব সার্কামফারেন্স থাকিব পৰিসীমা তোমাৰ কি হ'ব ডেফিনেটলি যদি ৰেডিয়াস r হয় তেনে হলে টুৱাইস পাই r ঠিক আছে তো তেনে হলে তোমাৰ কি হয় এই কনসেপ্ট মই কি হোৱাৰ কাৰণে আনিছো চোৱা আগৰ ক্লাছত আমি কি পাইছো ডি ব্ৰয় হাইপোথিসিস মতে আমাৰ কি কৰিব লাগে ইলেক্ট্ৰন এটাৰ ওয়েভ নেচাৰ থাকে ডেফিনেটলি এতিয়া মই পাইছো ডি ব্ৰয় হাইপোথিসিস মতে তো যদি হে ইলেক্ট্ৰনটোৰ ওয়েভ নেচাৰ আছে তেনে হলে ইলেক্ট্ৰনটোৰ লগতে কি থাকিব লাগিব তা ওয়েভলেংথ থাকিব লাগিব প্ৰত্যেকটো অৰবিটতে প্ৰত্যেকটো কক্ষপথতে থকা ইলেক্ট্ৰনৰ কি কৰি থাকিব লাগিব নিৰ্দিষ্ট ওয়েভলেংথ থাকিব লাগিব ঠিক আছে আৰু এনেকুৱা হ'ব নোৱাৰে ধৰি লোৱা মই এইখিনি বস্তু গম পাইছা এই ল্যামডাটো মই টুৱাইস পাই ৰে বুজাব পাৰো এইখিনি ঠিক আছে তো নেক্সট পইণ্ট কি হ'ব খুজিছো চোৱা ধৰি লৈছো মই কেইটামান অৰবিট আছে এইটো প্লাস ধৰি লৈছো মই এটা অৰবিট দুটা অৰবিট তিনিটা অৰবিট মই যিকোনো তিনিটা অৰবিট লৈছো কক্ষপথ তিনিটা লৈছো য'ত তোমাৰ কি আছে ইলেক্ট্ৰন আছে
এতিয়া চোৱা মই অলপ আগতে কি কলো যে যেটো ল্যামডা হয় ল্যামডাটো আমাৰ কি কৰিব পাৰে যে টুৱাইস পাইৰে বুজাব পাৰি টুৱাইস পাই তোমাৰ কি আছে সারকামফারেন্স আছে তো যদি এইটো হয় ইয়াতে ধৰা এটা ইলেক্ট্ৰন আছে তেনেহলে এই ইলেক্ট্ৰনটো তোমাৰ কি থাকিব ওয়েভ নেচাৰ থাকিব মই কলো এতিয়া তৰংগ প্ৰকৃতি তো ওয়েভ নেচাৰ যদি থাকে তেনেহলে এই ইলেক্ট্ৰনটো তোমাৰ কি থাকিব ওয়েভ লেংথ থাকিব তৰংগ দৈৰ্ঘ্য থাকিব আৰু এই তৰংগ দৈৰ্ঘ্যটো তোমাৰ কিহৰ ইকুৱেল হ'ব টুৱাইস পাই r ৰ ইকুৱেল হ'ব যেহেতু প্ৰথম অৰবিট আমি কিছুমান জানো মানে অৰবিট বাঢ়ি যায় থাকে সেইটো আমি কি দি বুজাও স্মল n দি বুজাও প্ৰথম অৰবিটৰ কাৰণে n = 1 বুজাও 2 বুজাও 3 বুজাও সো ওভাৰঅল আমি কি হেৰে বুজাব পাৰো n বুজাব পাৰো আৰু প্ৰত্যেকটা অৰবিটৰ লগত কি জড়িত হৈ আছে ওয়েভলেংথ জড়িত হৈ আছে n lambda is equal to তোমার কি হবে twice pi r কম পালা তে এটা আমি রিলেশন পালো সোয়া twice pi r is equal to n lambda এটা d ব্রয় ওয়েভলেংথত আমি আৰু এটা রিলেশন কি পাইছিলো lambda is equal to h divided by mv ঠিক আছে মনত পৰিছে এই বস্তুটো তীব্ৰ ওয়েভলেংথত আমি পাইছিলো তীব্ৰ তৰংগ দৈৰ্ঘ্যৰ ইমানখিনি আছিল তাৰ ইমানটিক মান আছিল lambda h/mv এতিয়া তৰংগ দৈৰ্ঘ্যৰ ধাৰণাৰ পৰা আমি এটা পালো twice pi r is equal to n lambda তে দুটা আমি লগ লগাই দি কি পাই চাও তো লগ লগাই আমি কি পাম যে lambda ঠাই মানটো লগাই দিও তো twice pi r is equal to n h divided by mv ঠিক আছে তো তাৰ ৰিলেশন মই কি কৰি দিলো এটা ৰিলেশন কৰি দিলো ইকুৱেল টু মই কি কৰিম চাবা mvr is equal to nh divided by twice pi পামনে আমি এটো ৰিলেশন চাইলো এবাৰ গোটেইখিনি বস্তু সো তাতে কি আছে চোৱা twice pi r is equal to n lambda আমি প্ৰথমতে পালো আৰু আগতে পাইছো lambda is equal to h divided by mv দুটা লগ লগাই দিলো আমি twice pi r is equal to nh divided by mv তাৰ পৰা মই কি কৰিলো mvr is equal to nh by twice pi তো নেক্সট মই এই বস্তুটো mvr কি কৰিলে চোৱা এটা mvr এইটো তোমালোকে ফার্স্ট ইয়াৰৰ ফার্স্ট বুকত শেষৰ ফালে এটা চেপ্টাৰ আছে তাতে পাইছিলা এইটো তোমাৰ কি হৈছিল এঙ্গুলাৰ মোমেন্টাম আছিল কৌণিক ভৰবেগ মনত পৰিছে না চাওচোন m * v * r ভৰবেগৰ লগত যদি আমি ডিসটেন্সটো দূৰত্বটো পূৰণ কৰি দিও আমি কি পাও কৌণিক ভৰবেগ পাও এঙ্গুলাৰ মোমেন্টাম তো এঙ্গুলাৰ মোমেন্টাম আমি কি লিখিছিলো l is equal to mh divided by twice pi ঠিক আছে এই যে রিলেশনটো পালো আমি l is equal to mvr is equal to nh by twice pi এই রিলেশনটো তোমাৰ কি বুলি কয় বোরস কোয়ান্টাইজেশন কন্ডিশন বা বোৰৰ পৰিমাণিকৰণ শৰ্ত বুলি কয় ঠিক আছে তো তেনেহলে তোমাৰ এটা বস্তু চোৱা যে l is equal to nh by twice pi অৰ্থাৎ সেই যেটো অরবিট থাকিব অরবিটত থকা ইলেক্ট্ৰনৰ তোমাৰ এঙ্গুলাৰ মোমেন্টামৰ এমাউন্ট তোমাৰ কি হ'ব লাগিব nh by twice pi ইকুৱেল হ'ব লাগিব বা এই কথাটো আমি এনেকৈ ক'ব পাৰো যে অকল সেই কেইটা অরবিটত সেই ইলেক্ট্ৰন থাকিব পাৰে য'ত ইলেক্ট্ৰনটোৰ এঙ্গুলাৰ মোমেন্টাম বা কৌণিক ভৰবেগ কিহৰ সমান হ'ব nh by twice pi সমান হ'ব বুজি পাইছা কথাটো তো l is equal to mvr is equal to nh by twice pi এই রিলেশনটোক আমাৰ কি বুলি কয় বোরস কোয়ান্টাইজেশন কন্ডিশন বুলি কয় তো গটিকে l is equal to nh by twice pi তোমাৰ কি আছিল তেনেহলে কৌণিক ভৰবেগ বা এঙ্গুলাৰ মোমেন্টাম তো অৰ্থাৎ ইয়াৰ পৰা আমি এটা কনক্লুজন এইটো বনাব পাৰো যে ইলেক্ট্ৰনটোৱে যিকোনো অরবিটত থাকিব নোৱাৰে অনলি সেই কেইটা অরবিটতে থাকিব পাৰে য'ত ইলেক্ট্ৰনটোৰ কৌণিক ভৰবেগ বা এঙ্গুলাৰ মোমেন্টাম nh by twice pi ইকুৱেল হ'ব পাইছা বুজি
So এইটো তোমাৰ কি বুলি কয় Bohr's quantization condition বুলি কয় তো Bohr's quantization condition মতে according to Bohr's quantization condition only those orbits are permitted for which angular momentum is equal to nh divided by twice pi. Okay, or enke koba para tumaloke for which angular momentum is integral multiple of h divided by twice pi. And n into korile ami ki bole ko integral multiple bole koy ঠিক আছে integral multiple অসমীয়া তোমাৰ কয় অখণ্ড গুণিতক বুলি গতিকে আমি অসমীয়াত ক'ব গলে এনেকে ক'ব পাৰো যে সেইবৰ পক্ষপথক হে আমি বৈধ বুলি ক'ব পাৰো যাৰ ক্ষেত্ৰত ইলেক্ট্ৰনৰ কৌণিক ভৰবেগ nh by twice pi সমান হয় বা ইলেক্ট্ৰনৰ কৌণিক ভৰবেগ h by twice pi অখণ্ড গুণিতকৰ সমান পালা বুজি বস্তুটো এইটো তোমাৰ কি বুলি কয় Bohr's quantization condition ইয়াৰ পৰা লিখি লও নালাগে নোটটো মই দিয়ে দিম পিছত তা এইখিনিলৈকে হ'ল এতিয়া চাবা এই লিমিটেশন দুটা তেনেহলে এইটো ৰিলেচনে কেনেকৈ গুছালে আমাক সেইটো লাগে আমাৰ মেইন উদ্দেশ্য বৰৰ উদ্দেশ্যটো তোমাৰ কি আছিল যে লিমিটেশন দুটা গুছাব লাগে লিমিটেশন দুটা দূৰ কৰিব লাগে তো ৰাদাৰফোৰ্ডে তোমাৰ কি কৈছিল চোৱা যে যিকোনো অৰবিটত ইলেক্ট্ৰন থাকিব পাৰে এটা যিকোনো অরবিটত ইলেক্ট্রন থাকিলে ডেফিনেটলি তোমাৰ তাতে এনার্জি রেডিয়েট হ'ব পাৰে কিন্তু বোরে কি কৰিলে যে যিকোনো অরবিট নহয় অকল L is equal to nh by twice pi রিলেশন টু যেটো অরবিটে মানি চলে সেইটো অরবিটত হে তোমাৰ কি থাকিব পাৰে ইলেক্ট্রনটো থাকিব পাৰে ঠিক আছে নেক্সট লিমিটেশন টু তোমাৰ কি আছিল চোৱা ৰাদাৰফোৰ্ডৰ তো তাতে কৈছিল যে কন্টিনিউয়াস স্পেক্ট্রা নাপাই ডিসক্রিট স্পেক্ট্রা হে পায় মানে মাঝে মাঝে ওয়েভলেংথ তোমাৰ কি হৈ আছে মিসিং পায় তাই এই বস্তুটো ইয়াৰ পৰা আমি গম পাই তো ইয়াতে আমাৰ কি কৈছে যে কিছুমান নিৰ্দিষ্ট জাগাত হে তোমাৰ কক্ষপথটো থাকিব পাৰে ধৰি লও মই আঁকি দিলো ইয়াত আছে ইয়াত তোমাৰ নিউক্লিয়াছটো আছে ধৰিলা এটা পারমিটেড অরবিট তোমাৰ এইটো আছে নেক্সট পারমিটেড অরবিট তোমাৰ ধৰা এনেকুৱা আছে তে যিকোনো ঠাইত অরবিটটো থাকিব নোৱাৰে যিকোনো ঠাইত অরবিট নাথাকাৰ কাৰণে তোমাৰ কি হ'ল চাই এইখিনিৰ পৰা এইখিনিৰ মাজৰ আমি ওয়েভলেংথ খিনি নাপাম তাৰ মানে আমাৰ কি হৈ গল ডিসক্রিট হৈ গল মিসিং হৈ গল তো এই যেটো Bohr's quantization condition আছে তো Bohr's quantization condition এ তোমাৰ কি কৰে ৰাদাৰফোৰ্ডৰ লিমিটেশন দুটা গুছাব পাৰে পালা বুজি তো যদি ৰাদাৰফোৰ্ডৰ লিমিটেশন দুটা গুছালে তেতিয়া হলে বোৰে নতুনকৈ আৰু এটা মডেল দিছে সেইটো তোমাৰ কি বুলি কয় Bohr's atomic model বোৰৰ তোমাৰ আৰ্হি বোৰৰ পৰমাণু আৰ্হি বোৰৰ পৰমাণু আৰ্হি বুলি কয় তে নেক্সট আমাৰ কি আছে চোৱা যে Bohr's atomic model আৰু বোৰৰ মডেলৰ postulate কেইটা postulate অসমীয়াত আমি কি বুলি কওঁ স্বীকাৰ্য এতিয়া বোৰৰ postulate কেইটাও চাৰিটা postulate আছে তোমাৰ এক চাৰিটা postulate মই ইয়াতে লিখি দি নাথাকো গোটেইখিনি আগতে যেনেকৈ শৰ্ট কে দিছিলো নোটতো আছে ভালকে তো সেই পইণ্ট চাৰিটা তোমাৰ বুজাই দিম মই তো Bohr's atomic model আৰু তাৰে কি লাগে আমাক postulates কেইটা লাগে বোৰৰ পৰমাণু আৰ্হি স্বীকাৰ্য ঠিক আছে তো প্ৰথম যেটো postulate আছিল প্ৰথম স্বীকাৰ্যটো কি আছিল সেইটো ৰাদাৰফোৰ্ডৰ লগত একেই তাতে আমাৰ কি পাইছিল চোৱা যে নিউক্লিয়াছৰ মধ্যভাগত তোমাৰ কি থাকে এটা ভৰ থকা বস্তু থাকে অংশ এটা থাকে কেন্দ্ৰ থাকে এই কেন্দ্ৰটোক আমি কি বুলি কওঁ নিউক্লিয়াছ বুলি কওঁ এটমৰ যেটো কেন্দ্ৰ
যদি এটমৰ কেন্দ্ৰত এটম এটাৰ পৰমাণু এটাৰ কেন্দ্ৰত তোমাৰ কি থাকে গোটেইখিনি ভৰ আৰু গোটেইখিনি চাৰ্জ আধান জমা হৈ থাকে আৰু সেইটোক আমি কি বুলি কওঁ নিউক্লিয়াছ বুলি কওঁ তো সেইটোৱে তোমাৰ কি আছিল বৰৰ প্ৰথমটো স্বীকাৰ্য বা প্ৰথমটো পষ্টুলেট তো বৰৰ প্ৰথমটো পষ্টুলেট আমাৰ কি কৈছে আছে তেনেহলে ইংলিছত ক'ব গ'লে এটম এটাৰ যিটো তোমাৰ কোৰ থাকে মাসিভ কোৰ এটা থাকে আৰু সেই কোৰটোক তোমাৰ কি বুলি কয় নিউক্লিয়াছ বুলি কয় আৰু লগতে সেই স্বীকাৰ্যটোৰ ভিতৰতে কি আছিল এইখিনি পাইছা যিখিনি তোমাৰ ৰাদাৰফোৰ্ডে কৈছিল যে ইয়াৰ বাবে ৰিভলিউচনৰ বাবে দৰকাৰী যিখিনি তোমাৰ চেন্ট্ৰিপিটেল ফোৰ্স আছে চেন্ট্ৰিপিটেল ফোৰ্স খিনি কোনে যোগান ধৰে যে যিটো এট্ৰাকটিভ ফোৰ্স থাকে নিউক্লিয়াছ আৰু ইলেক্ট্ৰনৰ মাজত সেইখিনিয়ে যোগান ধৰে এইটো তোমাৰ কোনটো গল এক নম্বৰ যিটো পষ্টুলেটছ আছে পালা বুজি এক নম্বৰ পষ্টুলেট সিম্পলি একদম সৰুকে ইয়াত মই লিখি দিছো যে নিউক্লিয়াছৰ কনসেপ্টৰ কথাই এক নম্বৰ পষ্টুলেট হয় যিটো তোমাৰ ৰাদাৰফোৰ্ডেও কৈছিল তো সেকেন্ড পষ্টুলেট তেনেহলে তোমাৰ কি আছে অলপ আগতে যে মই কোয়ান্টাইজেশন কন্ডিশনৰ কথা কলো পৰিমাণিকৰণ শৰ্ত যেটো আছিল সেইটো তোমাৰ কি হয় 2 নম্বৰত আহে অৰ্থাৎ 2 নম্বৰত শর্ট কে যদি লিখি দাও L = mvr = nh divided by twice pi ঠিক আছে অর্থাৎ সেকেন্ড পস্তুলেটটো তোমাৰ এনেকুৱা আছিল যে only those orbits are permissible for which the angular momentum of the electron is integral multiple of h divided by twice pi তো দ্বিতীয়টো স্বীকাৰ্য আমাৰ কি আছিল যে সেইবোৰ কক্ষপথ হে বৈধ যাৰ বাবে ইলেক্ট্ৰনৰ কৌণিক ভৰবেগ h by twice pi অখণ্ড গুণিতক সমান হয় দুটা আমাৰ পস্তুলেট গল গম পালা নাম্বাৰ 3 পস্তুলেট অৰবিটৰ ওপৰত কিছুমান এটা কথা আছিল তো 3 নম্বৰ অৰবিটত তোমাৰ কি কৈছে 3 নম্বৰ পস্তুলেটত তোমাৰ কি কৈছিল যে ইলেক্ট্ৰন বোৰ সদায় নন ৰেডিয়েটিং অৰবিটত হে ঘূৰি ফুৰে ঠিক আছে এইবোৰ ষ্টেবল অৰবিট বুলি কোৱা হয় স্টেশনাৰী অরবিট বুলি কয় স্টেবল অরবিট বুলি কয় মানে যেটো কথা রাদারফোর্ডে কোৱা নাছিল রাদারফোর্ডে এনি অরবিট বুলি কৈছিল কিন্তু বোৰে কৈছে যে যেটো অরবিট থাকে সেই অরবিটটো সদায় নন ৰেডিয়েটিং অরবিট হয় অৰ্থাৎ সেইটো কক্ষপথত থকা ইলেক্ট্ৰনৰ পৰা কোনো ধৰণৰ শক্তি নিৰ্গত নহয় ঠিক আছে আৰু এইকেটা ইংলিছত কি বুলি কয় তোমাৰ ষ্টেশনাৰী অৰবিট বুলি কয় ষ্টেশনাৰী অৰবিট আৰু অসমীয়াত সুস্থিৰ কক্ষপথ তো 3 নম্বৰটো তোমালোকে পালা ষ্টেশনাৰী আৰু ষ্টেশনাৰী দুটা বেলেগ বস্তু দেই ষ্টেশনাৰী অৰবিট তো ষ্টেশনাৰী অৰবিটৰ কথাটো তোমালোকৰ কি ক'ত আছে তেনেহলে 3 নম্বৰ পস্তুলেটত আছে আৰু এবাৰ মই কৈ দিছো তো 3 নম্বৰ পস্তুলেটটো আছে according to the third postulate the orbit which are permissible are non radiating orbits these orbits are called stationary orbit বৈধ কক্ষপথ সমূহৰ পৰা কোনো ধৰণৰ কক্ষপথ সমূহৰ ইলেক্ট্ৰনৰ পৰা কোনো ধৰণৰ শক্তি নিৰ্গত নহয় আৰু এই কক্ষপথক কি বুলি কোৱা হয় সুস্থিৰ কক্ষপথ বুলি কোৱা হয় গম পালা তিনিটা পস্তুলেট আমি পালো 4 নম্বৰ পস্তুলেট এইটো এটা কথা 4 নম্বৰ পস্তুলেটত চাবা আমি ইলেক্ট্ৰন এটাৰ শক্তিৰ পৰিমাণ কিমানখিনি পাইছিলো মনত আছে না আগৰ পৰা ফটনৰ যেটো পাইছিলো h nu আছিল e = h nu ঠিক আছে nu টা তোমাৰ কি আছিল ফ্ৰিকুৱেন্সি আছিল কম্পনাঙ্ক h তোমাৰ কি আছিল প্লাংক কনস্ট্যান্ট প্লাংকৰ ধ্ৰুৱক এতিয়া তোমাৰ চাবা 3 নম্বৰটো বুজাবৰ কাৰণে মই এটা কাম কৰো সৰি 4 নম্বৰটো বুজাবৰ কাৰণে তিনিটাটো হলে তো 4 নম্বৰ পস্তুলেটত কিবা এটা এনাৰ্জিৰ কথা আছে এনাৰ্জিৰ কথাটো কি আছে মই ধৰা দুটা অৰবিট লৈছো ঠিক আছে এই অৰবিটত থকা ইলেক্ট্ৰনৰ এনাৰ্জি মই ধৰি লৈছো E1
এই অরবিটত থকা ইলেক্ট্রনৰ এনার্জি মই ধৰি লৈছো E2 এতিয়া according to fourth postulate তোমাৰ কি হ'ব ইলেক্ট্রনটো যদি এটা অরবিটৰ পৰা এটা অরবিটলৈ জাম্প কৰে জপিয়াই যায় ধৰি লওক প্ৰথম অরবিট এটো 1 নম্বৰ অরবিট আছে এটো 2 নম্বৰ আছে তো লোৱাৰ অরবিটৰ পৰা হায়াৰ অরবিটলৈকে যদিহে ইলেক্ট্ৰন এটা জাম্প কৰে জপিয়াই তেনেহলে সেই ইলেক্ট্ৰনটোৱে সদায় তোমাৰ কি হয় শক্তি আহৰণ কৰে এবজৰ্ব কৰে সেই এবজৰ্ব কৰা শক্তি ডেফিনেটলি তোমাৰ কি হয় h nu হয় এইটো আমি জানো অলপ আগতে শক্তিৰ কথাটো কলো তো তোমাৰ কি হৈছে লোৱাৰ অরবিট নিম্নতম কক্ষপথৰ পৰা হায়াৰ অরবিট তাৰমানে উচ্চতম কক্ষপথলৈ নিম্ন কক্ষপথৰ পৰা উচ্চ কক্ষপথলৈ যদিহে ইলেক্ট্ৰন এটা জপিয়াই তেনেহলে তোমাৰ কি হয় তাৰ পৰা সদায় শক্তিৰ বিকিৰণ হয় গম পালা সরি শক্তি এবজর্ব করে বিকিরণ নহয় শক্তিখিনি তোমাৰ বাহিৰৰ পৰা শক্তি আহৰণ কৰে বিকিৰণ নহয় দে বিকিৰণ মানে বাহিৰ ওলাই যোৱা আহৰণ মানে হল বাহিৰৰ পৰা ভিতৰলৈকে আহা তো লোৱাৰ অরবিটৰ পৰা হায়াৰ অরবিটলৈকে যদিহে এটা ইলেক্ট্ৰন জাম্প কৰে তেনেহলে কি সদায় এনাৰ্জি এবজর্ব কৰে গম পালা আৰু যদি হায়াৰ অরবিটৰ পৰা লোৱাৰ অরবিটলৈ জাম্প কৰিব লাগে কি সদায় এনাৰ্জি কি কৰে ৰেডিয়েট কৰে তো এইখিনি বস্তু 4 নম্বৰ পোস্টুলেটছত আছে চতুৰ্থ স্বীকাৰ্যত তোমাৰ কি আছে নিম্ন কক্ষপথৰ পৰা উচ্চ কক্ষপথলৈ যদিহে ইলেক্ট্ৰন এটা জপিয়াই তেনেহলে ই সদায় শক্তি আহৰণ কৰে আৰু উচ্চ কক্ষপথৰ পৰা নিম্ন কক্ষপথলৈ যদিহে ইলেক্ট্ৰন এটা জপিয়াই তেনেহলে সি সদায় শক্তি বিকিৰণ কৰে এতিয়া শক্তি আহৰণ বা বিকিৰণ কিমানখিনি এমাউন্টৰ কৰে কিমানখিনি পৰিমাণৰ কৰে তাৰ কাৰণে এটা ৰিলেচন আছে সেইটো হল h nu E1 ডিফারেন্স E2 মাইনাস বুলি দিয়া নাই কোনটো ডাঙৰ হয় সেইটো কথা আছে এইটো তো h nu E1 ডিফারেন্স E2 বা E2 ডিফারেন্স E1 যি দুটা লিখা একো কথা নাই এইটো তো ইমানখিনি এমাউন্টৰ কিয়তৰ মাজত এই অরবিট দুটাৰ মাজত কি থাকে সা এনাৰ্জি ডিফারেন্স থাকে এই এনাৰ্জি ডিফারেন্স কিনি কিহৰ সমান হয় h nu অৰ্থাৎ ইলেক্ট্ৰন এটা যদি ইয়াৰ পৰা ইয়ালৈ গতি কৰে বা জাম্প কৰে তেনেহলে কিমান এমাউন্টৰ এনাৰ্জিৰ তাক প্ৰয়োজন হয় h nu এমাউন্টৰ এনাৰ্জিৰ প্ৰয়োজন হয় ঠিক আছে আৰু যদি ইলেক্ট্ৰনটো এদিন হায়াৰ অরবিটৰ পৰা লোৱাৰ অরবিটলৈ যায় তেনেহলে কি কিমান এমাউন্টৰ এনাৰ্জি বাহিৰ উলিয়াই দিব h nu এমাউন্টৰ এনাৰ্জি হি বাহিৰ উলিয়াই দিব ঠিক আছে তো h nu E2 ডিফারেন্স E1 বা যেনেকৈ লিখোৱাৰ কথা নাই তো এনেকৈ লিখিলেও কথা নাই তো এইটো তোমাৰ কি বুলি কয় 4 নম্বৰ স্বীকাৰ্য বুলি কয় h nu E1 minus E2 or E1 difference E2 or E2 difference E1 তো এইটো আমাৰ চতুৰ্থ স্বীকাৰ্য বা ফোর্থ পোস্টুলেট তো গম পালা তো মই স্বীকাৰ্যকেটা আৰু এবাৰ কৈ দিছো গোটেই এটা স্বীকাৰ্য মই কৈ দিছো তো প্ৰথমটো স্বীকাৰ্য মতে বোৰৰ এটমিক মডেল postulates of Bohr's atomic model এক্সামত তোমালোকৰ কেনেকৈ আহে যে রাইট দা postulates of Bohr's model বোৰৰ পৰমাণু আৰ্হিৰ স্বীকাৰ্যসমূহ লিখা এনেতে আহে তো আহিলে তোমাৰ কেইটা আহে সেইটো নম্বৰৰ ওপৰত ডিপেন্ড কৰিব কিমান নম্বৰ দিয়ে তো প্ৰথম পোস্টুলেটটো প্ৰথম স্বীকাৰ্যটো আমাৰ কি আছিল যে এতে যেটো ৰাদাৰফোৰ্ডে দিছিল তাতে তোমাৰ কি থাকে যে পৰমাণু এটাৰ কেন্দ্ৰত নিউক্লিয়াছ থাকে আৰু ইলেক্ট্ৰন কিনি ঘূৰিবলৈ যিখিনি অভিকেন্দ্ৰিক বলৰ প্ৰয়োজন হয় সেইখিনি কোনে যোগান ধৰে নিউক্লিয়াছ আৰু ইলেক্ট্ৰনৰ মাজৰ আকৰ্ষণী বলে যোগান ধৰে তো ফাৰ্স্ট postulate was that an atom consists of a massive center which is called nucleus and the centripetal force required for the revolution of the electron around the nucleus is provided by the electrostatic attraction between the nucleus and the electron কম পালা এক নম্বৰ তো নেক্সট মই 2 নম্বৰ কি কৈছিলো
only দুই নম্বৰটো কি কৈছিলো যে only those orbits are permissible for which the angular momentum of the electrons are integral multiple of h by twice pi অর্থাৎ L is equal to ampere is equal to nh by twice pi তো দ্বিতীয় স্বীকাৰ্যটো মই কি কলো যে অকল সেই কেইটা কক্ষপথে বৈধ হয় যাৰ বাবে ইলেক্ট্ৰনৰ কৌণিক ভৰবেগ h by twice pi অখণ্ড গুণিতকৰ সমান হয় নাম্বাৰ 3 য'ত মই কি কৈছিলো ষ্টেচনাৰী অৰবিট বা সুস্থিৰ কক্ষপথৰ কথা কৈছিলো তো তাতে কি কৈছিল যে যেতিয়া ইলেক্ট্ৰন এটাই তাৰ পাৰমিসিবল অৰবিটত চাৰিওফালে ঘূৰি ফুৰে তেতিয়া তোমালোকৰ তাত কি হয় কোনো ধৰণৰ এনাৰ্জি ৰেডিয়েট নকৰে তাৰ মানে ইলেক্ট্ৰনটো নিজা কক্ষপথত এইটো জপীয় কথাটো বেলেগ এই যে নিজা কক্ষপথত ঘূৰি আছে এই নিজা কক্ষপথত ঘূৰি থাকোতে তাৰ শক্তি সদায় E1 খিনিয়ে থাকিব কমও নহয় বেছিও নহয় এনাৰ্জি ৰেডিয়েট নকৰে নিজা কক্ষপথত ঘূৰি থাকোতে কোনোদিন এনাৰ্জি ৰেডিয়েট নকৰে কি কৰে এটা কনস্ট্যান্ট এনাৰ্জিত ঘূৰি থাকে তো এই যেটো কনস্ট্যান্ট এনাৰ্জিৰ অৰবিট থাকে সেইটোক আমি কি বুলি কওঁ ষ্টেচনাৰী অৰবিট বুলি কওঁ অসমীয়া সুস্থিৰ কক্ষপথ অৰ্থাৎ ইলেক্ট্ৰন এটাই তাৰ বৈধ কক্ষপথত নিউক্লিয়াছৰ চাৰিওফালে ঘূৰি ফুৰতে ই কোনো ধৰণৰ শক্তি বিকিৰণ নকৰে আৰু এই কক্ষপথক সুস্থিৰ কক্ষপথ বোলে তিনিটা হল নম্বৰ 4 এইটো কথা হল তো নম্বৰ 4 ত তোমালোকৰ তেনেহলে কি পাইছা যে ইলেক্ট্ৰন এতিয়া এটা when an electron jumps from lower orbit to higher orbit then it absorbs energy and when it jumps from higher to lower orbit it radiates energy যেতিয়া এটা ইলেক্ট্ৰনে নিম্ন কক্ষপথৰ পৰা উচ্চ কক্ষপথলৈ জপিয়ায় তেনেহলে ই সদায় শক্তি আহৰণ কৰে আৰু যেতিয়া উচ্চ কক্ষপথৰ পৰা নিম্ন কক্ষপথলৈ জপিয়ায় তেনেহলে তেতিয়া ই সদায় শক্তি বিকিৰণ কৰে আৰু বিকিৰণ কৰা বা আহৰণ কৰা শক্তিৰ পৰিমাণ কিমানখিনি হয় এই কক্ষপথ দুটাৰ নিজা নিজা শক্তিৰ ডিফাৰেন্সৰ সমান পাৰ্থক্যৰ সমান আৰু সেইখিনি কিহৰ ইকুৱেল হয় h নিউৰ ইকুৱেল তো ঠিক আছে আজি আমি এইখিনি বস্তু আলোচনা কৰিলো কি দুটা বস্তু আলোচনা কৰিলো মনত আছে নে Bohr's quantization condition to আলোচনা কৰিলো লগতে Bohr's atomic model to আলোচনা কৰিলো আৰু তাৰে postulate মই চাৰিটা তো ঠিক আছে যদি কিবা কনফিউজন আছে কবা মোক কন্টাক্ট কৰিবা আৰু চাও নেক্সট ক্লাছত আৰু আছে ইয়াৰ পিছৰ খিনি মই কৈ দিম আৰু কি আছে ঠিক আছে থ্যাংক ইউ